কথা আৰু আবৃত্তি বিকাশ কলিতা। অকলশৰে থকা তিৰকা জল, তই অকলশৰে থকা আজিকালি তোৰ ভয় নালাগেনে? হয় অকলশৰে থকা তিৰতা, সমাজে তোক নাম দিলে বিধৱ, কাৰ পৰা মাহ লঠিৰ গোন্ধ নাযাওঁতেই তই তোৰ কপালৰ সেন্দুৰ মুচিলি। সমাজেও তোক গাত উকা কাপোৰযোৰ আৰি দিলে। যিয়ে প্ৰতিশ্ৰুতি দিছিল কেতিয়াও এৰি নাযাওঁ বুলি, তেওঁৱেই হঠাৎ তোৰ পৰা বহু দূৰলৈ আঁতৰি গ'ল। শাহুৱায়েও তোক ঘৰৰ পৰা খেদি পঠিয়াই চিঞৰি চিঞৰি ক'লে, এই গোলকখন যেন মোৰ ল'ৰাটোৰ মূৰটো খালে, যেন তয়েই তাক মাৰি পেলালি। তই এবাৰ নুসুধিলি কিয়? মা, মই তোৰ জীয়ৰী হ'ব পাৰিমনে? এবাৰ নকলি কিয়? মা, মইতো তোৰেই ছোৱালী। সাকুৱালি লচোন, তোৰ কলা থবলৈ বৰকৈ মন গৈছে। সমাজৰ পুৰণিকলীয়া নিয়মৰে তোক এতিয়া কষ্ট নিদিয়েনে? সমাজে যে তোক কেতিয়াও আৰু আনৰ লগত স্বীকৃতি নিদিয়ে। গোটেই জীৱন চিৰদিন তই সেই উকা কাপোৰযোৰে কটাব লাগিব। তোৰ মন যায়নে কেতিয়াবা তেখেতৰ বুকুত ল'বলৈ? মন যায়নে শিয়াল জাৰি মৰম দিবলৈ? কিমানটা ৰাতি বুকুৰ মাজত ফটোখন লৈ পাৰ কৰিছে, কিমানটা ৰাতি উজাগৰে পাৰ হৈছে, কিমানটা ৰাতি চকুলোৰ নৈ বৈ আছে। হৃদয়খনে তোৰ কিমান জোৰকৈ কান্দে, এবাৰ আমাক জানিবলৈ দিবিনে? বুকুৰ মাজত কিমান চকুলো জমা হৈ আছে, এবাৰ আমাক চাব দিবিনে? তই সুখেৰে থাকিবি, আমাৰ ফালৰ পৰা তোক প্ৰাৰ্থনা কৰিছোঁ। ভগৱানৰ ওচৰত তোলৈ প্ৰাৰ্থনা, তই অকলশৰে কটোৱা দিনবোৰ যেন সুখী হৈ থকা।